ক্লাছ নাইনৰ অনুশোলে ওৱান পইণ্ট ফাইভৰ দুই নম্বৰটো আছে সৰল কৰিব দিছে তলৰ প্ৰতিটো ৰাখি সৰল কৰা ইয়াতে মই উদাহৰণত তোমালোকৰ কৰি দিয়া অংক এটা দেখাই দিওঁ উদাহৰণৰ এটা অংক আছে ফাইভ প্লাছ ৰুট ফাইভ আৰু এইটো পুৰণ একো নাই মানে পুৰণ ফাইভ প্লাছ ৰুট ফাইভ পুৰণ ফাইভ মাইনাছ ৰুট ফাইভ ইয়াতে তোমালোকে প্ৰথমতে চাই ল'বা যে কিবা ফৰ্মুলা এপ্লাই হৈছে নেকি ইয়াতে যদি আমি ভাবোঁ যদি ফৰ্মুলা এপ্লাই হৈ আছে ফৰ্মুলা এপ্লাই কৰিব লাগিব ইয়াতে তোমালোকে মেইনলি দুটা বা তিনিটা ফৰ্মুলা পাবা প্ৰথমটো পাবা এ প্লাছ বি আৰু এ মাইনাছ বি সমান স্কুৱাৰ মাইনাছ বি স্কোৱাৰ হয়তো এনেকৈ দিয়া থাকিব নহ'লে দিয়া থাকিব এ প্লাছ বি হোল স্কোৱাৰ দিয়া থাকিব তেতিয়া পাতিব লাগিব এস্কুৱাৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱাৰ আৰু হয়তো এ মাইনাছ বি হোল স্কোয়াৰ দিয়া থাকিব তেতিয়া স্কুৱাৰ মাইনাছ টুৱাইচ এ বি প্লাছ বি স্কুৱাৰ এই তিনিটা ফৰ্মুলাই দিয়া থাকিব বাকী বেলেগ ফৰ্মুলাত নপৰে ইয়াতে কিবা ফৰ্মুলা এপ্লাই হৈছে নেকি আমি চাই লওঁ যদি ফাইভ টু এ বুলি ধৰোঁ ৰুট ফাইভ টু বি বুলি ধৰোঁ ফাইভৰ জেগাত এ ৰুট ফাইভৰ জেগাত বি কি ফৰ্মুলা পালোঁ এ প্লাছ বি ইন্ এ মাইনাছ বি এ প্লাছ বি ইন্ এ মাইনাছ বি মানে আমি ফৰ্মুলা কি জানো এ প্লাছ বি ইন্টু এ মাইনাছ বি সমান স্কুৱাৰ মাইনাছ বি স্কুৱাৰ এইটো ফৰ্মুলা পোৱাৰ লগে লগে আমি কি পাতিম এস্কোৱাৰ মাইনাছ বি স্কুৱাৰ এতিয়া এস্কোৱাৰ মাইনাছ বি স্কোৱাৰ পতাৰ পিছত এ মানে কি ফাইভ ফাইভ স্কোৱাৰ পাতিলোঁ আৰু বি মানে ৰুট ফাইভ কি পাতিলোঁ ৰুট ফাইভ স্কোৱাৰ পাতিলোঁ এতিয়া ফাইভ স্কোৱাৰ মানে পাঁচ পূৰণ পাঁচ পঁচিছ আৰু ৰুট ফাইভৰ যদি স্কোৱাৰ কৰোঁ কিমান হ'ব ৰুট ফাইভ পূৰণ ৰুট ফাইভ ৰুট ফাইভ স্কোৱাৰ মানে দুটা ৰুট ফাইভ পূৰণ কৰিব লাগিব তোমালোকে এইটো মনত ৰাখিবা যদি যদি দুটা ৰুট থকা সংখ্যা পূৰণ কৰোঁ ৰুট ফাইভ আৰু ৰুট ফাইভ পূৰণ কৰিলে কি পাম ফাইভ ৰুট থ্ৰী আৰু ৰুট থ্ৰী পূৰণ কৰিলে থ্ৰী ৰুটটো আৰু ৰুটটো পূৰণ কৰিলে দুই মানে দুটাই একে যদি ৰুট থকা সংখ্যা পূৰণ কৰোঁ আমি ৰুটৰ ভাৰটো উঠি যায় গুচি যাব তাৰপিছত অকল সংখ্যাটোমান ইয়াতে ৰুট ফাইভৰ স্কোৱাৰ কি হ'ব ৰুট ফাইভ পূৰণ ৰুট ফাইভ গতিকে ৰুট ফাইভ আৰু ৰুট ফাইভ পূৰণ কৰিলে পাঁচ ইয়াতে পাঁচ পাঁচ গুণ পঁচিছ পঁচিছৰ পৰা পাঁচ গ'লে বিছ গতিকে এনেকৈ তোমালোকে কৰিব লাগিব